চিধাই মূল কথালৈ আহিছোঁ। গ্ৰ' এপছ ডাউনলোড কৰিব আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকে যেতিয়া খুলিব তাতে কণ্টিনিউ উইথ গুগল বুলি এটা অপশ্যন পাব আৰু তাত চাইন ইন কৰাৰ পিছত আপোনালোকে এটা এনেকুৱা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে দেখা পাব যে মষ্ট বট মানে কিমানটা শ্বেয়াৰ কিনিছে। তাৰপিছত আপোনালোকে ইয়াত গেইনাৰ্ছ দেখা পাব, লাৰ্জ এমাউণ্টত যিখিনি প্ৰফিট হৈছে বা মিড এমাউণ্টত যিখিনি প্ৰফিট হৈছে বা স্মল এমাউণ্টত যিখিনি প্ৰফিট হৈছে সেইখিনি আপোনালোকে ইয়াত দেখা পাব, বা যিখিনি লুজাৰ মানে কি যিখিনি লষ্ট হৈছে সেইখিনিও আপোনালোকে ইয়াত দেখা পাব। এতিয়া কথা হ'ল যে ইয়াত কেনেকৈ টকা ইনকাম কৰিব পাৰি। মই মিডৰ যি এণ্টাৰটেইনমেণ্ট যিটো আছে শ্বেয়াৰ সেইটোৰ পৰা মই দেখাই দিছোঁ। আপোনালোকে এনেকৈ খুলিলে দেখা পাব যে এনেকুৱা এখন গ্ৰাফ, আৰু এই যিকেইডাল গ্ৰাফ আছে, যিকেইডাল কেণ্ডেল ষ্টিক আছে, এইকেইডালেই মেইন হৈছে আপোনালোকৰ টকা ইনকাম কৰা, আৰু এইকেইডাল জনাটো খুব দৰকাৰী, নহ'লে আপোনালোকে একো ধৰিব নোৱাৰিব। চাব মই দেখাই আছোঁ যে লাইভ প্ৰুফ, এইটো যিটো আপোনালোকে দেখিছে যে সকলোবোৰ সেউজীয়া হৈ আছে। ইয়াত 162ত ষ্টাৰ্ট হৈ 164ত এটা এণ্ডিং দেখাইছে, আকৌ 166ত এণ্ডিং দেখাইছে, আৰু তাত দেখিছে যে সৰু সৰু দুডাল আছে, তাক কোৱা হয় ড্ৰেগন ফ্ৰাই ডজি বুলি। আৰু এইডাল যদি তলত হয় তেতিয়াহ'লে মাৰ্কেট সদায় ওপৰত যাব। আৰু ইয়াত দেখিছে যেন আপোনালোকে 172ত যায় মাৰ্কেটটো তললৈ নামিছে, মানে 166ত কিনি যদি 172ত আমি বিক্ৰী কৰিব পাৰোঁ, মানে 50টা শ্বেয়াৰ যদি কিনো তেতিয়াহ'লে 6 টকাকৈ এটাত কিমান টকা লাভ হ'ব? 300 টকা। মই ইয়াত দেখাইছোঁ যে 25টা শ্বেয়াৰ মই 350 টকাত কিনিছিলোঁ চেম্বেল ফাৰ্টিলাইজাৰৰ, তাৰপিছত মই 351ত বিক্ৰী কৰি দিছোঁ, মানে 25 টকা মই 5 মিনিটতকৈ কম টাইমত মই ইনকাম কৰিছোঁ। তো আপোনালোকেও এনেকৈ যদি কেণ্ডেল ষ্টিকখিনি জানে তেতিয়াহ'লে আপোনালোকে গ্ৰ' ইউজ কৰি বা ট্ৰেডিং ইউজ কৰি আপোনালোকে টকা ইনকাম কৰিব পাৰিব। তো আপোনালোকে যেনেকৈ গ্ৰাফডাল দেখাইছে এইডাল NBCCৰ গ্ৰাফ, তেনেকৈ আপোনালোকে প্ৰত্যেকটো শ্বেয়াৰৰে প্ৰত্যেকডাল গ্ৰাফ দেখা পাব। তাৰ বাবে আপোনালোকক জনাৰ দৰকাৰ হৈছে কেণ্ডেল ষ্টিক আৰু ট্ৰেণ্ড লাইনডাল কোনফালে গতি কৰি আছে। আৰু যদি আপোনালোকে ট্ৰেণ্ড লাইন আৰু কেণ্ডেল ষ্টিক এডাল চিনি পায় তেতিয়াহ'লে আপোনালোকে টকা ইনকাম কৰিব পাৰিবই। এইটো সহজ উপায়, আৰু বৰ্তমান সময়ত ট্ৰেডিং ইউজ কৰি সকলোৱে টকা ইনকাম কৰি আছে। আৰু তাৰ বাবে আপোনালোকক নিফটি 50, বেংক নিফটি এনেকুৱা ধৰণৰ বা NECৰ যিটো ৱেবছাইট আছে তাতে গৈ আপোনালোকে ডেইলিৰ যিটো ট্ৰেডিঙৰ আপ ডাউন সেইটো আপোনালোকে এটা নোট বহীত টুকি ৰাখিব পাৰে, বা আপোনালোকে এটা কোৰ্চ কৰিব পাৰে। তেতিয়াহ'লে আপোনালোকৰ নলেজটো বাঢ়িব আৰু টকা ইনকাম কৰাত সুবিধা হ'ব। ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব।